ৰূপসী এয়াৰপৰ্টত আৰু ইয়াৰ পৰা চিধা যাম বিলাচীপাৰা আৰু তাৰ পৰা এটা ভাইটি যাব চিধা নিজৰা। ধুনীয়া নিজৰা আহি আছে ইয়াৰ পৰা ভিউটো চাওক। অ' মাই গড, ইমান সুন্দৰ ভিউ। বহুত লেট হৈ গ'ল না, এতিয়া কিমান বাজে টাইম 5:11 বাজে। চাব পাৰে 5:11 5:11। গা চা ধুই ললো, ভাল লাগে ব্ৰিজ লগতে আছে, পুৰা এনজয় কৰিলো আজিৰ দিনটো। তো ফাইনেলি আমাৰ গা পা ধোৱা হৈ গ'ল আৰু এতিয়া সাজু হৈছোঁ ঘৰলৈ যাবৰ কাৰণে। ৰূপসীৰ পৰা ইফালে আহিলোঁ, ইফালে মানে বহুত দূৰ, 100 কিলোমিটাৰটো পাৰ কৰি আহিলোঁৱে আৰু ইয়াৰ পৰা চিধা পানীখন লেতেৰা কিয়? নিজৰা পানী অলপ চাফ হ'ব লাগে। কিবা ক'ত আছোঁ আমি নামো নাজানো, ক'ত আহি পালোঁ। বা ইমান ধুনীয়া ঠাই আহি পাইছোঁ, এইটোৱে মোৰ সৌভাগ্য। গা ক'ত ধুম দীপ? পিছত এদিন আহিম না, আহি পুৰা এনজয় কৰিম সকলো মানুহ চলি। আৰু বিলাচীপাৰাৰ পৰা কিমান কিলোমিটাৰ? 82 কিলোমিটাৰ বিলাচীপাৰাৰ পৰা 82 কিলোমিটাৰ পাৰ কৰি কিনে ইমান জংঘলত আহি পালোঁ আমি। আৰু দাদা পুৰা একদম খঙতে আছে, কেতিয়া ঘৰত যাব। এতিয়া আহিলে নহ'ব, পুৰা গালি দি আছিল আমাক। চ' এতিয়া লেট নকৰোঁ, চিধা ঘৰত যাওঁ নে কি? হা ভাইটি, চিধা ঘৰত টাটা।
ঠাইটো কেনেকুৱা লাগি আছে? পুৰা ধুনীয়া, পুৰা ধুনীয়া। আচ্ছা, তুমি সৰুৰ পৰা আহিছিলা নেকি ইয়াতে? নাই একবাৰো অহা নাই। মই ইমানবাৰ আহিছোঁ না, ইমানবাৰ আহিছোঁ ইয়াতে সৰুৰ পৰা একদম মানে খেল। মই খালি মানুহৰ পৰা শুনি আছোঁ যে ৰূপসীত এয়াৰপৰ্ট হ'ব, এয়াৰপৰ্ট হ'ব, এয়াৰপৰ্ট হ'ব। মই ভাবি পোৱা নাই যে ইমান সোনকালে ইমান পৰিৱৰ্তন যেনেকুৱা কৰিছে মই ভাবি পৰা নাই। যি নহওক, এতিয়া মোৰ খালি এটাই ইচ্ছা, ৰূপসীত খুলিছে, মোৰ খালি এটাই ইচ্ছা, মই খালি একবাৰ কলকাতা বা দিল্লীত একবাৰ ফ্লাইটত যাম। মোৰ এইটোই আশা। যাম মানে যাবই লাগিব একদম।